বহুত দিনৰ পিছত আকৌ ব্লগ ষ্টাৰ্ট দিছোঁ। কিছুমান বিশেষ কাৰণৰ বাবে ভিডিঅ' কৰিব পৰা নাছিলোঁ, তো আজিৰ পৰা আকৌ কণ্টিনিউ থাকিব। নমস্কাৰ নমস্কাৰ নমস্কাৰ, স্বাগতম মোৰ অন্য এটা ব্লগলৈ। তো আজি যাবলৈ ওলাইছো নাটকৰ ৰিহাৰ্চল প্ৰেক্টিচ হৈ আছে। দুলিয়াজানতে আমাৰ গ্ৰুপ এটা আছে, একচুৱেলি বহুত পুৰণাই গ্ৰুপ বাৰু। তো প্ৰতিজ্ঞা বুলি গ্ৰুপ এটা আছে আৰু দুলিয়াজান ক্লাবত আপোনাৰ নাটকৰ কম্পিটিশ্যন আছে, সেইবাবে প্ৰতিজ্ঞাৰ নতুন কিছুমান মেম্বাৰ কিছুমান পুৰণা মেম্বাৰ মিলি মেলি তো কম্পিটিশ্যনৰ বাবে নাটক এখন সাজু কৰিছে। তো তাতে অলপ ছেটিংছত লাগি মেলি দিবলৈ বুলি আজি ওলাইছোঁ আৰু। আগৰ পৰাই মাতি আছিলে, খালি যাবলৈ সময় সুবিধা মিলা নাছিলে, তো সেইবাবে আৰু বেটাও গাটো বৰ ভাল নহয়, তো সেইবাবে আৰু মানে আজিয়ে যাবলৈ ওলাইছোঁ বহুত দিনৰ পিছত। তেন্তে মোৰ ভিডিঅ'টোলৈ আগুৱাই গৈ থাকিব, ব্লগ তাত কি কি কৰোঁ চাওঁগৈ। আৰু যিসকল নতুন ব্যক্তি আহিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু পুৰণাবোৰে কমেণ্ট কৰি জনাব দেই বা লাইকটো কৰিব, ঠিক আছে। ব্লগ তেন্তে আজি ছেটিঙৰ কামতে অলপ লাগোগৈ, বহুত দিনৰ পিছত যাম বাৰু, দিন নহয় একচুৱেলি বছৰৰ পিছত নাটকৰ কামত আকৌ ওলাইছোঁ। অলপ তেন্তে চাওঁগৈ কি কি কৰিব পাৰোঁ। এয়া হ'ল দুলিয়াজান কলেজ। দুলিয়াজান কলেজৰ প্ৰেক্ষাগৃহতে আপোনাৰ ৰিহাৰ্চলটো হৈছে বা নাটকৰ প্ৰেক্টিচ হৈছে। অলপ তেন্তে প্ৰেক্ষাগৃহৰ ভিতৰত সোমাই যাওঁ। এয়া আহি পালোঁ আপোনাৰ ভিতৰত তেনেকৈ আৰু দেখিব পাইছে। তো ইয়াত সকলোৱে নিজৰ নিজৰ ভাগে ছেটিংছৰ কামত লাগি আছে। তো ইয়াত এনেকৈ বনোৱা আছে, এইটো মুনিন্দ্ৰই লাগি আছে এইফালে, চবে আৰু একৈছোৱে নিজৰ নিজৰ ভাগে সকলোৱে লাগি আছে। তো মই ইয়াতে যিমান যেনেকৈ পাৰোঁ মই অলপ লাগি ভাগি সহায় কৰি দিওঁ। তো এইটো লাষ্ট লগাই দিলে আজৰি আৰু, হৈ গ'ল কৰি এইটো কাম। তো এইফালে বলক, এয়া নয়নদাই একচুৱেলি চিত্ৰ এখন আঁকিছে, কি হয় আপোনালোকে কমেণ্ট কৰি ক'বচোন। এয়া হ'ল আপোনাৰ নয়নদা, তো এই চিত্ৰখন এওঁৱে বনাইছে মানে। এইয়া নাটকৰ একদম ফাৰ্ষ্ট ক্লিপটো, জাষ্ট ষ্টাৰ্টিং। আজি এই টিমটো ফিডবেক দিবা, যদি সঁচাকে ভাল লাগিছে যদি সঁচাকে ভাল লাগিছে, যদি ভাল যিখিনি আছে একদম ট্ৰু কমেণ্ট দিব লাগে, হ'ব একদম ভালকে চাই যাবা। বেয়া লাগিছে মানে বেয়া লাগিছে, চিধা কথা, ৰিহাৰ্চলটো দেখুওৱা নাই কাৰণ কাইলৈ চাই নহ'লে মজা নালাগিব না। তো কাইলৈ ডাইৰেক্ট নাটকৰ তাতেই গৈ দেখাম নে কি কয়? তো ইয়াত আজৰি হ'বলৈ আহি দিলোঁ আৰু, ইয়াত অলপ টাইম লাগিব, 15-20 মিনিট, মোৰ বজাৰ অলপ আছে মানে, সেইবাবে ওলাই আহিবলগীয়া হ'ল। তো বৰ্তমান বজাৰলৈ গৈ লওঁ। তো ঘৰ আহি পালোহি, আহি সোমালোঁ ডাইৰেক্ট পাকঘৰতে সোমাইছোঁ। বেলেগ বজাৰ মানে অন্য কিবা নহয়, বেটাৰ কাৰণে আৰু অলপ অলপ কিবা কিবি বেটাৰ কাৰণে এনেকৈ অলপ কিবা কিবি খাবলৈ কাৰণে, তাৰ মানে একচুৱেলি গাটো বৰ ভাল নহয়, অলপ এই আৰু ছাগলী মাংস
তো ইয়ার রেসিপিটো কিটাবা দেখাম বাৰু তো এতিয়া হে আৰু গলো মেলো বেটা লাগল লৈ হেলো বজাছা কৈ মানে মানে তো বেটা দেখাইছো গলো বেটা গাটো বৰ ভাল নহয় কি ফল মনসন মাই আছে আৰু ইন পাপো খালো তো এনেকে আৰু মনসন মাই আছে তো অলপ বনাই মেলি ভালকে ভাত খুৱাই অলপ দৰব খুৱাই দিম বুলি ভাবিছো তো হে আৰু আজি ভিডিঅটো ইমানতে সামৰণি মাৰিম আকৌ নতুন দা ভিডিঅ' আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।